Bhangar, welcome to my YouTube channel, The Jack Blogs. So, hi guys, আজি আৰম্ভ কৰো আৰে বলটো আৰম্ভ কৰো হয় না আলটা তে মানে আজি বৈজদার মানে আপোনাৰ ইয়াতে আছে ধাৰাপুৰত আছে ধাৰাপুৰ প্ৰগ্ৰাম তে গুটেইখিনি আপোনালোকক দেখাম টেনচন নলব কিন্তু সাইট থাকিব আৰু চেনেল সাবস্ক্রাইব কৰিব আৰু আপোনালোকে যিমান পাৰে শেয়ার কৰিব ভিডিওটো আৰু পূজাৰ স্পেশাল ব্লগ হ'ব আজিটো তে লেটছ গো ষ্টাৰ্ট কৰো এতিয়া আমি প্ৰগ্ৰেমৰ পৰা আহিলোঁ কষ্ট হৈ কিনে অৱস্থা বেয়া এইটো চাওক আলু মানে আলুটা একদম ভোকত মৰি আছে পানী গলি এটা বটল শেষ হৈ গেল নেক্সট বটল এইটো